বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত সহায় হোৱাকৈ আকৌ 100টা গুৰুত্বপূৰ্ণ আৰু দৰকাৰী প্ৰশ্ন উত্তৰ লৈ আহিছিলোঁ তেনেহলে বন্ধুসকল দেৰি নকৰো আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো বন্ধুসকল প্ৰথম প্ৰশ্নটো হ'ল অসমৰ প্ৰথম অৰ্জুন বঁটা লাভ কৰা খেলুৱৈগৰাকী কোন উত্তৰ ভোগেশ্বৰ বৰুৱা সতী সাধনী কোন বংশৰ ৰাণী আছিল উত্তৰ চুতীয়া বংশৰ অসম সাহিত্য সভাৰ প্ৰথম সম্পাদক কোন আছিল উত্তৰ শৰৎচন্দ্ৰ গোস্বামী বগীবিল দলঙৰ দৈৰ্ঘ্য কিমান উত্তৰ 4.94 কিলোমিটাৰ অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল উত্তৰ বসন্ত দাস শৰাইঘাট যুদ্ধৰ সময়ত আহোমৰ সেনাপতি কোন আছিল উত্তৰ লাচিত বৰফুকন শৰাইঘাট যুদ্ধৰ সময়ত মোগলৰ সেনাপতি কোন আছিল উত্তৰ ৰামসিংহ ভৌগোলিক আয়তনৰ ফালৰ পৰা অসমৰ আটাইতকৈ ডাঙৰ জিলাখনৰ নাম কি উত্তৰ কাৰ্বি আংলং ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱ অসমত কেতিয়া অনুষ্ঠিত হৈছিল উত্তৰ 2007 চনত অসমীয়া চলচ্চিত্ৰ হালধীয়া চৰায়ে বাওধান খাই কোনে পৰিচালনা কৰিছিল উত্তৰ জাহ্নু বৰুৱা ভাৰতবৰ্ষৰ মুঠ মাটিকালিৰ কিমান শতাংশ অসমে আগুৰি আছে উত্তৰ 2.39% শংকৰদেৱৰ দ্বাৰা ৰচিত বৰগীতসমূহ কি ভাষাত লিখা হৈছিল উত্তৰ ব্ৰজাৱলী অসমৰ অৰ্জুন বঁটা লাভ কৰা প্ৰথম মহিলা কোন উত্তৰ মনালিছা বৰুৱা দিহিঙীয়া ৰজা বুলি কাক কোৱা হয় উত্তৰ চুহুংমুং প্ৰথম বৰপাত্ৰ গোহাঁই কোন উত্তৰ কনচেং বৰফুকন আৰু বৰবৰুৱা পদ কোনে সৃষ্টি কৰিছিল উত্তৰ প্ৰতাপ সিংহ প্ৰথম বৰবৰুৱা কোন উত্তৰ মোমাই তামুলী লৰা ৰজা বুলি কাক কোৱা হয় উত্তৰ চুলিকফা ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত প্ৰথমে পঞ্চায়তী ৰাজ ব্যৱস্থা আৰম্ভ হৈছিল উত্তৰ ৰাজস্থান মেডাম মেফি কোন তাৰিখে পালন কৰা হয় উত্তৰ 31 জানুৱাৰী আলি আই লৃগাং উৎসৱ কেতিয়া অনুষ্ঠিত হয় ফাগুন মাহৰ প্ৰথম বুধবাৰে উম্ফা পূজা কোন জনগোষ্ঠীয়ে পালন কৰে উত্তৰ আহোমসকলে পালন কৰে সমাংকান কোন জনগোষ্ঠীৰ সংস্কৃতি কাৰ্বিসকলৰ মৃতকৰ শ্ৰাদ্ধ অনুষ্ঠান বাগৰুম্বা কোন জনগোষ্ঠীয়ে পালন কৰে উত্তৰ বড়ো জনগোষ্ঠীয়ে পালন কৰে অসমৰ প্ৰথম তেল শোধনাগাৰ ক'ত আছে উত্তৰ ডিগবৈ বায়খু উৎসৱ কোন জনগোষ্ঠীৰ উত্তৰ ৰাভাসকলৰ খেৰাই পূজা কোনটো জনগোষ্ঠীয়ে পালন কৰে উত্তৰ বড়োসকলে পালন কৰে প্ৰথম অসমীয়া ৰোমান্টিক কবিতাটোৰ নাম কি বনকুঁৱৰী কবি চন্দ্ৰকুমাৰ আগৰৱালা সাহিত্য অকাডেমী বঁটা পোৱা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম কি উত্তৰ বনফুলৰ কবি কোন আছিল উত্তৰ যতীন্দ্ৰনাথ দুৱাৰা প্ৰথম অসমীয়া সামাজিক নাটখনৰ নাম কি উত্তৰ ৰামনৱমী অসমৰ একমাত্ৰ পাহাৰীয়া চহৰখনৰ নাম কি উত্তৰ হাফলং অসমৰ আটাইতকৈ পৰিষ্কাৰ চহৰখনৰ নাম কি উত্তৰ তেজপুৰ ভাৰতে ফ্ৰান্সৰ পৰা কিনা বিমানখনৰ নাম কি ৰাফেল ফাইটাৰ জেট ডিব্ৰুগড় জিলাত থকা বিমানবন্দৰটোৰ নাম কি উত্তৰ মোহনবাৰী বিমানবন্দৰ হাৱা মহল ক'ত আছে উত্তৰ জয়পুৰ প্ৰথম অসমীয়া বেৰিষ্টাৰগৰাকী কোন আছিল উত্তৰ আনন্দৰাম বৰুৱা অসমৰ চিমেণ্ট কাৰখানা ক'ত আছে উত্তৰ বোকাজান ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি কোন আছিল উত্তৰ সৰ্বপল্লী ৰাধাকৃষ্ণন বৰ্তমান ভাৰতৰ গৃহমন্ত্ৰী কোন উত্তৰ অমিত শ্বাহ ভাৰতবৰ্ষৰ প্ৰথম গৃহমন্ত্ৰী কোন আছিল চৰ্দাৰ বল্লভ ভাই পেটেল অৰ্জুন বঁটা ক'ত দিয়া হয় উত্তৰ ক্ৰীড়াৰ ক্ষেত্ৰত অসমৰ কোনগৰাকী খেলুৱৈয়ে প্ৰথম অৰ্জুন বঁটা লাভ কৰিছিল উত্তৰ ভোগেশ্বৰ বৰুৱা অৰ্জুন বঁটা বিজয়ী দ্বিতীয়গৰাকী খেলুৱৈ কোন উত্তৰ মনালিছা বৰুৱা স্বচ্ছ ভাৰত অভিযান কোনখন ঠাইত শুভাৰম্ভণি কৰা হয় উত্তৰ 2014 চনৰ 2 অক্টোবৰ তাৰিখে গান্ধী জয়ন্তীৰ দিনা ৰাজঘাট নতুন দিল্লীত ৰবীন্দ্ৰনাথ ঠাকুৰে কিমান চনত নোবেল বঁটা পাইছিল উত্তৰ 1913 চনত নগাঁৱৰ পুৰণি নাম কি উত্তৰ খাগৰিজান অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত উত্তৰ যোৰহাট পানীদিহিং পক্ষী অভয়াৰণ্য ক'ত আছে উত্তৰ শিৱসাগৰ দাণ্ডী যাত্ৰাৰ লগত কি জড়িত আছে উত্তৰ নিমখ ভাৰতৰ প্ৰথমগৰাকী মহিলা শাসক কোন উত্তৰ ৰেজিয়া চুলতান চিপাহী বিদ্ৰোহৰ তাৎক্ষণিক কাৰণৰ লগত জড়িত ব্যক্তিগৰাকী কোন উত্তৰ মংগল পাণ্ডে কনিষ্ক কোন বংশৰ শ্ৰেষ্ঠ ৰজা আছিল উত্তৰ কুখান বংশৰ শ্বেৰ শ্বাহ চুৰিৰ দুৰ্গ ক'ত অৱস্থিত উত্তৰ সহস্ৰম গৌতম বুদ্ধৰ জন্ম ক'ত হৈছিল উত্তৰ লুম্বিনী শ্বাহজাহানে তলৰ কোনটো সাজিছিল উত্তৰ শীজ মহল কোনগৰাকী মোগল সম্ৰাটে তাজমহল সাজিছিল উত্তৰ শ্বাহজাহান জালিয়ানৱালাবাগৰ হত্যাকাণ্ড ক'ত হৈছিল উত্তৰ অমৃতসৰ কোন মগধৰ শাসকক বুদ্ধৰ সমসাময়িক আছিল বিশিম্বাৰ প্ৰাচীন সমুদ্ৰত বিন বজোৱা অৱস্থা দেখুৱাই মুদ্ৰিত কৰা হিন্দু ৰজাজনৰ নাম কি উত্তৰ সমুদ্ৰগুপ্ত হিটলাৰ কেতিয়া জাৰ্মানীৰ
উপদেষ্টা হৈছিল? উত্তৰ 1933 খ্ৰীষ্টাব্দত। ৰাজস্থানৰ আজমেৰত অৱস্থিত তাৰা গড় দুৰ্গ কোনে নিৰ্মাণ কৰিছিল? উত্তৰ আকবৰে। অশোকৰ জীয়েকৰ নাম কি আছিল? উত্তৰ সংঘমিত্ৰা। মহাবীৰ আলেকজাণ্ডাৰ সমসাময়িক ৰজা কোন আছিল? উত্তৰ অশোক। পৃথিৱী পৰিভ্ৰমণ কৰা প্ৰথম গৰাকী ব্যক্তি কোন আছিল? উত্তৰ মেগেলান। মহেঞ্জোদাৰো আৰু হৰপ্পা ক'ত অৱস্থিত? উত্তৰ পাকিস্তান। জৈন ধৰ্মৰ 24তম তীৰ্থংকৰৰ নাম কি? উত্তৰ মহাবীৰ। পুৰণি কালত দিল্লী কি নামেৰে জনা গৈছিল? ইন্দ্ৰপ্ৰস্থ। ভাৰতৰ নেপোলিয়নক কি বুলি কোৱা হয়? উত্তৰ সমুদ্ৰগুপ্ত। ভাৰতৰ নেপোলিয়ন বুলি কাক কোৱা হয়? উত্তৰ সমুদ্ৰগুপ্ত। 1526 চনৰ পানিপথৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল? বাবৰ আৰু ইব্ৰাহিম লোদীৰ মাজত। কাশ্মীৰ বুৰঞ্জীৰ তথ্য সম্বলিত উৎস গ্ৰন্থখনৰ নামটো কি? উত্তৰ কলহনৰ ৰজত ৰংগিনী। মগধ নামৰ ঠাইখিনি কোন ৰাজ্যত অৱস্থিত? উত্তৰ বিহাৰ। 1303 খ্ৰীষ্টাব্দত আলাউদ্দিন খিলজীয়ে চিতুৰ আক্ৰমণ কৰি জয় কৰাৰ সময়ত তাত কোনে শাসন কৰিছিল? উত্তৰ ৰাণা সংগ। দিল্লীৰ কুতুব মিনাৰৰ আধাৰশিলা কোনে স্থাপন কৰিছিল? কুতুবউদ্দিন আইবাক। মগধ ৰাজ্যৰ ৰাজধানী ক'ত আছিল? উত্তৰ পাটলিপুত্ৰ। মেগাস্থেনিজৰ মতে ভাৰতবৰ্ষৰ সৰ্ববৃহৎ নগৰখন আছিল পাটলিপুত্ৰ। মেগাস্থেনিজে ভাৰতীয় সমাজক কিমানটা জাতিত বিভাজন কৰিছিল? 7টা। ইণ্ডিকাৰ কোনে লিখিছিল? উত্তৰ মেগাস্থেনিজে। যোগ দৰ্শনৰ প্ৰতিষ্ঠাপক কোন? উত্তৰ পতঞ্জলি। মানুহে সৰ্বপ্ৰথম ব্যৱহাৰ কৰা ধাতুবিধ কি আছিল? উত্তৰ তাম। ফৰাচী বিপ্লৱ কেতিয়া হৈছিল? 1889 চনত। ৰুছ বিপ্লৱ কেতিয়া হৈছিল? 1905 চনত। কলম্বাছে কেতিয়া আমেৰিকা আৱিষ্কাৰ কৰিছিল? 1492 চনত। সাম্যবাদী মতবাদৰ জনক কোন? উত্তৰ কাৰ্ল মাৰ্ক্স। পেৰিছৰ আইফেল টাৱাৰ কোনে নিৰ্মাণ কৰিছিল? আলেকজাণ্ডাৰ গুষ্টাভ আইফেলে 1889 চনত। ক'ত আৰু কেতিয়া পিৰামিড নিৰ্মাণ কৰা হৈছিল? খ্ৰীষ্টপূৰ্ব 2750 চনত মিছৰত। আলেকজাণ্ডাৰ ক'ৰ ৰজা আছিল? মেচিডোনিয়া। আলেকজাণ্ডাৰৰ মৃত্যু ক'ত হৈছিল? বেবিলনত। মহম্মদ ঘুৰি কোন দেশৰ ৰজা আছিল? আফগানিস্তান। চীন আৰু ভাৰতৰ মাজত কিমান চনত যুদ্ধ হৈছিল? 1961 চনত। প্ৰথম এলিজাবেথ কেতিয়া সিংহাসন আৰোহণ কৰিছিল? 1858 চনত। নেপোলিয়নৰ শেষ যুদ্ধখনৰ নামটো কি আছিল? ৱাটাৰলু। বিশ্বৰ প্ৰাচীনতম সংসদীয় গণতন্ত্ৰ ক'ত প্ৰচলন হৈছিল? গ্ৰেট ব্ৰিটেইন। ফৰাচী দেশে স্বাধীনতা দিৱস পালন কৰে কেতিয়া? উত্তৰ 14 জুলাই। ইজৰাইল কেতিয়া স্বাধীন হৈছিল? 1948 চনত। ভাৰতে স্বাধীনতা লাভ কৰাৰ সময়ত ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী কোন আছিল? লেবাৰ পাৰ্টিৰ নেতা ছাৰ ক্লিমেণ্ট এটলি। প্ৰথম বিশ্বযুদ্ধ কেতিয়ালৈ হৈছিল? 8 আগষ্ট 1914 চনৰ পৰা 11 নৱেম্বৰ 1918 চনলৈ। দ্বিতীয় বিশ্বযুদ্ধ কেতিয়াৰ পৰা কেতিয়ালৈ হৈছিল? 1939 চনৰ পৰা 1945 চনলৈ। 10জন ৰজাৰ যুদ্ধ কোনখন নদীৰ পাৰত হৈছিল? পৰুচিনী ৰবি। এতিয়া বন্ধুসকল, আপোনালোকলৈ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত সহায় হোৱাকৈ 100টা গুৰুত্বপূৰ্ণ দৰকাৰী প্ৰশ্ন উত্তৰ লৈ আহিছিলোঁ। যদি চেনেলটো ভাল লাগিছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ গুৰুত্বপূৰ্ণ সময়কণ মোক দিয়াৰ কাৰণে আপোনালোকলৈ জনালোঁ বহুত বহুত ধন্যবাদ।